D'abord. Aji, Deepavali dina. Ata hadoran murgi nipen lokor ghorolo joat. Nipen lokore ritu lokorok, putumbo lokorok nara doranor gali galas kori. Beti bosto kore. Ritu lokore pareputi koisa je aji Deepavali. Aji ontoto monomon thaka. E buli ritu lokore kolgas kati kolgasor thai bilak sapha kori thakonte. Pispala pora nipen lokore tak etal bare. Dui kub bathat mari tak bogerai pelai. আৰু হি পলা মাৰি থৈ কিনে হি আজি লৈকে পলাই আছে পলান কৰে আমি ঋতু লকৰক লগক লগে আমাৰ পাৰ্থিবিক শিকাৰ কাৰণে চিকিৎসাৰ বাবে কমৰ গৈছি কোট আঘাত কৰিছিল ঋতু লকৰ ঋতু লক মাথা পিছফালৰ পৰা আহি আঘাতটো গুৰুত্ব হবে তাৰমানে আমাৰ ইয়াতে তাৰমানে হি মৃত্যুৰতে যুঁজি আছিলে আমি ততাতে কমৰ গৈছি ৰাজীক চিকিৎসাৰ ভৰ্তি কৰাওঁ তাৰপিছত আমি ভাগৰ মেডিকেললৈ লৈ যাওঁ তাত আই চি ইউৰ অভাৱত তাত এনেকুৱা অৱস্থাত এনেকুৱা অৱস্থাত আই চি ইউৰ অভাৱত আমি ডেট হস্পিটেল নাৰ্ছিং হোমলৈ স্থানান্তৰিত কৰোঁ আৰু তাত লগক লাগে তাক আই চি ইউলৈ প্ৰেৰণ কৰা হয় তাৰ 5 মিনিট পিছতে সি কম অৱস্থালৈ আহে আৰু তাক ভেণ্টিলেটৰত ৰখা হয় আজি 7 দিন মৃত্যু হৈতে যুঁজি যোৱাকালি ৰাতিপুৱা ঋতু লগৰ আমাৰ মাজৰ পৰা গুচি যায় আমি বেলেগ বিচৰা নাই এই পৰিপ্ৰেক্ষিতত আপোনালোকে আৰক্ষীৰ ঘটনাটো হোৱাৰ দিনাই আমি আৰক্ষীক ফোনৰ দ্বাৰা যোগাযোগ কৰিছোঁ পিছদিনা আমাৰ ইয়াত মহিলা সহযাত্ৰী দলে গৈছে আমি নিজে গৈছোঁ যাই কিনে আমি এজাহাৰ দিছোঁ পুলিচ আহিছে যদিও আজিলৈকে এতিয়ালৈকে আমি গম পোৱা নাই যে নিপন লগৰক গ্ৰেপ্তাৰ কৰিছে।